হয় ফ্রেন্ডস, এটা বস্তু দেখাই লওঁ। দেখিছে, একদম অৰ্গেনিক, ঘৰৰ কাষত আছে। তো আজি ভাবিছোঁ এইখিনি চাল্টাই দিম একদম। তো লগ পাইছোঁ এইখিনি চাল্টাই লোৱাৰ পিছত। তো লৈ আহিলোঁ, কি মজা মজা ডাঙৰ ডাঙৰ কচু থোৰ, এক সাজৰ কাৰণে হৈ যাব। তো এতিয়া আমি এইখিনি কাটিম, দেখাই আছোঁ আপোনাক। তো আজি যিহেতু বনোৱা পাল মোৰ, কচু কাটি হৈ গ'ল। এতিয়া কচুখিনি বইল কৰাটো দেখাইছোঁ, প্লাছ দালি ইয়াত আছে, দালিটো মই বনাম। সেইটো অলপ মোৰ ষ্টাইলত বনাম। ছ' মোৰ ষ্টাইলত বনাবৰ কাৰণে দালিটো প্ৰথমতে অলপ তিয়াই থ'ব লাগিব, পানী নামোনো মিচ ঘিটা চিৰা, চকলেট খাই খাই বাকীখিনি নকওঁ আৰু। দালিটো অলপ পানী দি তিয়াই থোৱা, ধন্যবাদ। তো দালিটো অলপ তিয়াই থৈছোঁ, সেইটো মোৰ ষ্টাইলত বনাম, কেনেকৈ বনাম দেখুৱাম। তো দালিটো বইল হওক, মানে কোমল হওক, চৰি কোমল হওক, আৰু কচুটো আমি এতিয়া বইল কৰিম। কচুটো বইল হোৱালৈকে বাকী কি যিখিনি ইনগ্ৰিডিয়েণ্ট লাগে সেইখিনি ৰেডি কৰি লওঁ, ইনগ্ৰিডিয়েণ্টখিনি ৰেডি কৰি লওঁ, তাৰপিছত দেখাই আছোঁ আপোনালোকক। এইটো দিলোঁ, অলপমান গেছটো কমাই দিছোঁ লো ফ্লেম, আৰু ইয়াতে অলপ দিব লাগিব লাইট নিমখ, যাতে সোনকালে বইল হয়। এইটো নিমখ দিয়া জেগা বিচাৰি পোৱা নাই, তো এইটো দিলোঁ। কি কৰি আছো মই, এই খোৱা আৰু চাজা একে বুলি যাব, এইটোৱে আৰু একদম মেহেন্দি টাইপ কালাৰ হৈ গৈছে, ভালে হৈছে, ভালে হৈছে, মেহেন্দি লগাই আছো। দেখিছে আপোনালোকে, কচুটো ধুনীয়াকৈ বইল হৈ গ'ল, ইমানখিনি কচু আছিলে, গৈ গৈ এইখন থাকিলে, ভাজিলে আৰু নাইকিয়া হৈ যাব। তো এতিয়া যোনটো আপোনালোকৰ চেকটো যে দেখাইছিলোঁ হাতৰ, চেক নাই বাৰু, এতিয়া উঠাই দিলোঁ, নেমু ঘঁহি ঘঁহি চেকটো উঠাই দিলোঁ। তো এতিয়া এই পানীখিনি পেলাই দিলে যিটো সজোৱাই সেই বস্তুটো, চেকটো নাইকিয়া হৈ যাব, কহটো গুচি যাব। তো এতিয়া কচুখিনি চাকি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ।
মোৰ মানে এটা বিৰাট বেয়া চৰিত্ৰ আছে, এইবিলাক দেখা কিবা বহাবিলাক ক'ৰবাত য'তে ত'তে ঘূৰি ফুৰো আৰু তাৰ পৰিণামে অকণমান লাগি গ'ল। তো এইখিনি কাম এটা কৰিব লাগিব, এতিয়া পানীখিনি পেলাই দিওঁ, তাৰপিছত এইটো অলপ টাইম এইটো এনেকৈ থাকক, পানীখিনি যাওক, তেতিয়ালৈকে মই দালিটো বনাই লওঁ। দালিটো বনাবলৈ সেইটো বনাই লওঁ। তো এতিয়া আগবাঢ়িছোঁ দালিটো বনাবলৈ। মই যোনটো কৈছিলোঁ মই মোৰ ষ্টাইলত বনাওঁ বুলি, তো দালিটো দেখিছে ধুনীয়াকৈ কোমলি গৈছে আৰু ইয়াক ধুনীয়াকৈ ধুই কৰি লৈছোঁ আৰু ইয়াতে একদম মিহি মিহিকৈ কাটা একদম সৰু আলু, একদম সৰু আলু এটা, একদম সৰু আলু এটা দি দিছোঁ, ইয়াত দেখাই আছোঁ আপোনালোকক। আৰু লগত আছে তেজপাত এটা, কেঁচা জলকীয়া দুটা, শুকান জলকীয়া দুটা আৰু মিহিকৈ কটা পিঁয়াজ। তো বলক এতিয়া দালিখন বনাই দিওঁ। মই ইউজ কৰি আছোঁ মিঠাতেল, মই ৰিফাইনটো ইমান খাই টেষ্ট নাপাওঁ, চ' মিঠাতেল ইউজ কৰি আছোঁ। তো মিঠাতেল মই ৰিফাইনৰ টেষ্টটো কিবা কিছুমান কিছুমান চেণ্ট এটা পাওঁ, ত' ৰিফাইন চলে আমাৰ ঘৰত, বাট মই মিঠাতেল খাওঁ। লাইটটো কোনে অফ কৰি দিলে, ত' লাইট লাগিব পাঁচফোৰণ, তেলটো গৰম হৈ গৈছে অলৰেডি, মোক দেখাই থাকিব নালাগে, একদম শ্লাইটকৈ। তো প্ৰথমতে আমি ইয়াত দিম তেজপাত এটা, দেন শুকান জলকীয়া আৰু কেঁচা জলকীয়া, পিঁয়াজ, তেলটো বহুত গৰম হৈ গৈছে সেইকাৰণে লগতে হেৰি হৈছে, পিঁয়াজটো দিয়াৰ পিছত ইয়াতে পাঁচফোৰণকেইটা দি দিলোঁ, পাঁচফোৰণখিনি দি ইয়াতে আমি যিখিনি মিহিকৈ কাটি লৈছিলোঁ আলুখিনি দালি থাকি আমি ইয়াতে দি দিলোঁ। গেছটো প্ৰথমতে কমাই লৈ ইয়াতে দিম নিমখ সোৱাদ অনুযায়ী, হালধি, একদম শ্লাইটকৈ জিৰা, জিৰা দিম, একদম শ্লাইটকৈ এইটো গৰম মছলা গুড়ি ঘৰত বনোৱা, এতিয়া লৰাই দিম। লৰাই দি এইটো অলপ ফ্ৰাই কৰিব লাগিব, বন্ধ কৰি দিম। তো পাঁচ মিনিটমান ভাজি ল'ব লাগিব ধুনীয়াকৈ, তাৰপৰা দেখিছে ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ, পাঁচ মিনিটমান ভাজি ল'লোঁ। এতিয়া ইয়াত আমি পানী দি দিম, ইয়াতে পানী অলপ এড কৰি দিম, তো এইটো পুহিব পানীটো, সেইকাৰণে অলপ বেছিকৈ দিছোঁ, তেতিয়া সিজোতেও প্ৰব্লেম নহ'ব। এইখিনি
এতিয়া আমি দালিখিনি পানী দিলোঁ, এতিয়া দালিখিনি সিজক। তো দালিখিনি সিজালৈকে মই কচুত দিব লগা ইনগ্ৰিডিয়েণ্টখিনি যোগাৰ কৰি লওঁ। তাৰপিছত দালি কৰি অৱস্থা হৈ গ'ল, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। তো দালি ৰেডি, একদম ধুনীয়া ডাঠ হৈছে দালিটো। মোৰ ষ্টাইল হ'ল এইটো, আপোনালোকে বনাই টেষ্ট কৰি চাব পাৰে কেনেকুৱা লাগে। আৰু এইপিনে কণী আলু জিকা বনোৱা হৈ আছে, সেইটো হৈ গৈছে অলমষ্ট। আৰু লাষ্টত কচুটো বনাম। তো দালিটো এতিয়া হেৰি কৰি লওঁ। তো হৈ গ'ল দালিটো, গেছটো অফ কৰি বাকীখিনি। তো এইখিনি আমাৰ কচুৰ কাৰণে যোগাৰ কৰি লৈছোঁ। এইখিনি কচুখিনি ধুনীয়াকৈ পানীটো টুকি লৈছোঁ। আদা নহৰু পেষ্ট, শুকান জলকীয়া পেষ্ট, পিঁয়াজ এটা কাটি লৈছোঁ, আৰু এইটো হৈছে মচন্দৰী পাত। মচন্দৰী পাত এইটো কেনেকৈ দিম সেইটো মই পিছত দেখুৱাম। তো এতিয়া আহক কচুখিনি বনাই লওঁ। তেলখিনি দি ল'লোঁ, দি লৈ এতিয়া ইয়াতে আছে, এফালৰ পৰা দি গ'লেই হ'ল। প্ৰথমতে দিম শুকান জলকীয়া শুকা, তাৰপিছত দি দিলোঁ পিঁয়াজ, তাৰপিছত আমি ইয়াতে দি দিম আদা নহৰু পেষ্টখিনি। অলপমান ফ্ৰাই কৰি ল'লেও হয়, নকৰিলেও হয়, কৰি ল'লে ভাল। তো এতিয়া আমি ইয়াতে কচুখিনি দিম। কচুখিনি দি দিলোঁ, ধুনীয়াকৈ মিক্স আপ কৰিব লাগিব। মিক্স আপ কৰাৰ আগতে ইয়াতে অলপ হালধি, একদম কিঞ্চিত জিৰা গুড়ি, সোৱাদৰ কাৰণে আৰু টেষ্টটোৰ কাৰণে, জাষ্ট ফ্লেভাৰটোৰ কাৰণে, আৰু নিমখ সোৱাদ অনুযায়ী। তো দেখিছে আপোনালোকে ধুনীয়াকৈ মছলাখিনি মিক্স আপ হৈ গৈছে কচুখিনিৰ লগত, বিৰাট সুন্দৰকৈ হেৰি হৈছে। তো এইখিনি অকণমান ফ্ৰাই হৈ লওক, তেলটো এৰি লওক, ইয়াৰ পৰা পানীটো শুকাই লওক। তো তেতিয়ালৈকে অকণমান ঢাকনা মাৰি দিব লাগিব, ঢাকনখন দি পেলাই অকণমান ফ্ৰাই হৈ লওক। তো আপোনালোকে দেখা পাইছে কচুখিনি ধুনীয়াকৈ হৈ গৈছে। এতিয়া আমি ইয়াত এড কৰিম মচন্দৰী পাতখিনি, যিখিনি মই আপোনালোকক দেখাইছিলোঁ, এইখিনি মচন্দৰী পাত। মচন্দৰী পাতখিনি এড কৰি ইয়াক এতিয়া এনেকৈ ঢাকি দিম, ওপৰত দি দিছোঁ। এইটো মচন্দৰীটো কি, মচন্দৰী মই খাই খুব ভাল পাওঁ, আৰু মচন্দৰীটো পেটৰ কাৰণেও ভাল, আৰু খুব ধুনীয়া গোন্ধ এটা ওলায়। তো সেইটো কাৰণে মচন্দৰী পাতটো দিছোঁ, খুব ফ্লেভাৰ, খুব ধুনীয়া ফ্লেভাৰ এটা ওলায়। তো পাতটো অকণমান সিজালৈকে অলপ টাইম ঢাকি, 2 মিনিট সময় ঢাকি দি পেলাই অকণমান পিছত দেখাই আছোঁ কি হৈ আছে। 2 মিনিটো নালাগিল, 1 মিনিটত ধুনীয়াকৈ পাতছোঁ। এতিয়া এইটো মিক্স আপ কৰি কচুটো ব্লাডৰ কাৰণে ভাল, ব্লাড চাফা কৰে কচু, আৰু মচন্দৰীটো পেটৰ কাৰণে বিৰাট ভাল।
পেট আপনাদের ঘর যদি মসুন্দরী আছে মসুন্দরী গছখিনি উঠাই নেপেলাব, বহুতে জানে বহুতে নাজানে, সেইকাৰণে কৈছোঁ যে মসুন্দরীটা পেটের কারণে বিরাট ভাল। আপনার পেট কিনা বেয়া হয়ে আছে বা জ্বলা পকা করে আছে, মসুন্দরী চাটনি নহরু তিনি ফুটা বা পাঁচ ফুটা দি মসুন্দরী চাটনি এখন ফুটা ভাতর গরম ভাতর খাই দিও, আপনার পেট ভাল হয়ে যায়, পেটের কারণে বিরাট ভাল মসুন্দরীটা। চাও খুব সুন্দর গোন্ধ এটা ওলাই আছে একদম। তো আমার কচু হয়ে গেল রেডি, এতিয়া আপনাদের লগ পাই আছো ভাত খাওয়া টাইমত। থ্যাংক ইউ। তো আপনাদের দেখিছে ভাত, ডিম ফ্রাই, কচু ভাজি আর এটা হয়ে গেল দাইলটো। তো আজি একদম সিম্পলকে এনেকে, তো আপনাদের এনেকে দাইল আর কচু ভাজি মই বনোৱাৰ দৰে বনাই খাও, কেনেকুৱা লাগে বনাই খায় কমেন্টত জনাব। তো মই খাও আর আপনাদেরও বনায় খাব। তো যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কমেন্ট শেয়ার করব, লগতে নেক্সট ভিডিও চাবৰ কাৰণে চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে দিব। থ্যাংক ইউ।